Hello students, আজি আমি ডিসকাস কৰিম compressibility factor. So compressibility factor এটা সাব টপিক হয় stoichiometer chapter টো যোনটো আমাৰ ক্লাস 11 ৰ কেমিষ্ট্ৰি এটা চেপ্টাৰ হয় ৰাইট সো আমি চাম এটা what is exactly the compressibility factor. So আমি গম পাইছো যে the deviation from ideal behavior can be measured in terms of compressibility factor, right? So junto deviation of ideal behavior, that means ami eta guess ideal na real, so hetu car through di ami measurement koribo paru compressibility on based on compressibility factor. It may be positive, negative aru zero deviation, right? So eta deviation to jodi positive hoy, negative hoy aru zero deviation show kore hetur upor base kori ami ko paru je yar z or value to ki aru ei gas to ki hoy, right? So etu khub important je ami compressibility factor through ki go pon je deviation to positive, negative aru zero hoise ba no deviation show korise etu ami find out koribo paru. So etia ami joto koi aso je compressibility factor. So actually the compressibility factor hoy ki, so etu eta ratio hoy the product of PV, pressure, volume aru nRT, right? So ratio hoy product of pressure and volume aru nRT. So ami ki he through di real represent karo z is equal to PV divided by nRT, right? So etu eta amar ratio hoy jar kono unit na thake aru etu kar product or ratio hobo pressure, volume aru nRT. So z is equal to PV by nRT. Ami aru eta formula through di ami compressibility factor to express koribo paru hetu hoise z is equal to volume of the real gas divided by volume of the ideal gas. So volume of real gas divided by volume of ideal gas or jonto ratio etu amar compressibility factor ki kore represent kore. এতিয়া আমি চাম যে আইডিয়াল গ্যাস আমি যে কৈ আছো যে আইডিয়াল গ্যাস যোনবিলা গ্যাসে কি কয় PV is equal to nRT, right? PV equal to nRT ইকুয়েশন to ফলো কৰে এই গ্যাস বিলাকৰ কাৰণে z ৰ ভ্যালু তো কি হ'ব পাৰে. সো আমি ক্লিয়াৰলি দেখিছো যদি আমি এই z ৰ জায়গাত 1 পুট কৰো তেতিয়া আমি যদি ক্রস প্রোডাক্ট কৰো তেতিয়া কি হ'ব পাৰে. সো PV ইকুয়াল টু কি হৈ যাব nRT হৈ যাব. সো ইয়াৰ পৰা আমি ক্লিয়াৰলি গম পালো যে যোনটো z ভ্যালু ফৰ আইডিয়াল গ্যাস z ভ্যালু তো কি হ'ব, z ভ্যালু তো সদায় 1 হ'ব. For ideal gas z is equal to 1 আৰু ইয়াৰ কাৰণে কোনো আমাৰ স্পেসিফিক টেম্পারেচাৰ বা প্ৰেসাৰ প্ৰয়োজন নাই. তো অল টেম্পারেচাৰ এন্ড প্ৰেসাৰ কন্ডিশনত এই ভ্যালু তো 1 হ'ব, ৰাইট? এটো খুব ইম্পৰ্টেন্ট পইণ্ট এটা. যিকোনো টেম্পারেচাৰ আৰু প্ৰেসাৰ, দ্যাট মিন্স কোনো আমাক স্পেসিফিক হাই টেম্পারেচাৰ, লো প্ৰেসাৰ বা লো টেম্পারেচাৰ, হাই প্ৰেসাৰ এনেকুৱা ধৰণৰ কোনো স্পেসিফিক কন্ডিশনৰ প্ৰয়োজন নাই. তারপর আরো এটা পয়েন্ট কৈছে the graph of z versus p will be straight line parallel to p axis. যদি আমি গ্রাফ ড্র কৰো কার মাজত গ্রাফ ড্র কৰিম যদি আমি প্রেসার আৰু z means compressibility factor. যদি আমি compressibility factor যদি প্রেসাৰটো আমি x axis ৰ ৰিপ্ৰেজেন্ট কৰো আৰু compressibility factor টো যদি y axis ত তেনে হলে আমি যোনডাল গ্রাফ পাম কাৰ কাৰণে আইডিয়াল গেছৰ কাৰণে হেডাল কি হ'ব প্রেসাৰৰ প্যারালালি এডাল স্ট্রেট লাইন পাম, ৰাইট? স্ট্রেট লাইন পাম এটো আইডিয়াল গ্যাসৰ কাৰণে ফৰ আইডিয়াল গ্যাস, ৰাইট? আৰু আইডিয়াল গ্যাসৰ কাৰণে আমি গম পালো যে যোনটো z ৰ ভ্যালু তো কি হ'ব পাৰে আইডিয়াল গ্যাসৰ কাৰণে z ইকুৱেল টু 1 হৈ যাব. সো বেসিক্যালি আমি ইয়াৰ পৰা এইটোৱে পইণ্ট পালো যে আমি যোনটো compressibility factor বুলি কওঁ এটো আমি কেনেকৈ ৰিপ্ৰেজেন্ট কওঁ PV divided by nRT. ইয়াৰ মাজৰ যোনটো ৰেশিও এটো হ'ব আমাৰ compressibility factor. আমি আৰু এটা ফৰ্মুলা থৈ দি ইয়াক ৰিপ্ৰেজেন্ট কৰিব পাৰো এটো হৈছে ভলিউম অফ দা ৰিয়েল গ্যাস ডিভাইডেড বাই ভলিউম অফ দা আইডিয়াল গ্যাস. আৰু এটা পইণ্ট গম পালো যে যোনটো আমাৰ আইডিয়াল গ্যাসৰ যোনটো z ভ্যালু বা compressibility factor এটো আমাৰ কিমান 1. সো অলৰেডি আমাৰ এক্সামত HS ৰ ফাৰ্স্ট ইয়াৰ এক্সামত এই কোৱেশ্চনটো সুধি গৈছে এটা শৰ্ট 1 মাৰ্কছৰ কাৰণে এটো সুধি গৈছে যে আইডিয়াল গ্যাসৰ কাৰণে যোনটো z ভ্যালু এই z ভ্যালুটো কি বা compressibility factor ভ্যালুটো কি হ'ব যেতিয়া আমি এটা আইডিয়াল গ্যাস ইউজ কৰিম. সো ইয়াৰ আনসাৰটো হৈছে 1, ৰাইট? সো নেক্সট আমি চাম অলৰেডি আমি ডিসকাস কৰিছো যে যোনটো আমাৰ আইডিয়াল গ্যাসৰ কাৰণে z ৰ ভ্যালুটো 1 হ'ব আৰু তাৰ কাৰণে কি কন্ডিশন ইউজ কৰিম আমি লো প্ৰেসাৰ কন্ডিশন ইউজ কৰিম, ভেৰি লো প্ৰেসাৰ কন্ডিশন ইউজ কৰিম. আমি অলৰেডি জানো যে যোনটো আমাৰ ৰিয়েল গ্যাস বিলাকক যদি আমি লো প্ৰেসাৰ এন্ড হাই টেম্পারেচাৰ কন্ডিশনত যদি ৰাখো কাক ৰিয়েল গ্যাস বিলাকক সিহঁতে কিহৰ নিচিনাকে বিহেভ কৰিব সিহঁতে আইডিয়াল গ্যাসৰ নিচিনাকে বিহেভ কৰিব, ৰাইট? যদি আমি ৰিয়েল গ্যাসক লো প্ৰেসাৰ এন্ড হাই টেম্পারেচাৰ কন্ডিশনত ৰাখো সিহঁতে সব রিয়েল গেছে আইডিয়াল গেছৰ নিচিনাকে বিহেভ কৰিব. দ্যাট মিন্স হেতে PV ইকুৱেল টু nRT ইকুৱেশনটো কি কৰিব ফলো কৰিব. এটা কৈছে যে
very low pressure যেতিয়া প্ৰেছাৰটো বহুত কম হ'ব all gases shown have z equal to 1 এইটোৱে কথাটো কন্ডিশনটো একেটাই মানে যেতিয়া ভলিউম প্ৰেছাৰটো বহুত লো হ'ব তেতিয়া আমাৰ z ৰ ভ্যালুটো কি হৈ যাব 1 হৈ যাব আৰু z ৰ ভ্যালু 1 হোৱা মানে কি হ'ল যে গেছটো আইডিয়াল গেছ সো যিকোনো গেছত যদি আমি লো প্ৰেছাৰ কন্ডিশনত আমি এক্সপেৰিমেন্ট কৰো তেতিয়া আমাৰ আলটিমেটলি আমি যোনটো কম্প্ৰেসিবিলিটি ফ্যাক্টৰ পাম এটো কি হ'ব 1 হ'ব আৰু আলটিমেটলি যেতিয়া z ৰ ভ্যালুটো 1 হৈ যাব গেছটো আমি কি বুলি ক'ব পাৰিম আইডিয়াল গেছ বুলি ক'ব পাৰিম আৰু আইডিয়াল গেছৰ ক্ষেত্ৰত কোনো ধৰণৰ ডেভিয়েশন শো নকৰে ৰাইট আমি গম পাইছো যে কম্প্ৰেসিবিলিটি ফ্যাক্টৰ থ্ৰুদি আমি কি ৰিয়েল গেছ আৰু আইডিয়াল গেছৰ ডেভিয়েশনটো ফাইন্ড আউট কৰিম আৰু যেতিয়া ডেভিয়েশন শো নকৰে আমি গম পাম এই গেছটো কি গেছ এই গেছটো এটা আইডিয়াল গেছ ৰাইট So next point to sum. Koisu je at high pressure all gases have z greater than 1. Jetia ami high pressure use korim. Jetia ami high pressure use korim. Jetia amar compressibility factor value to ki ho jabo pare greater than 1. That means 1 of ke beshi ho jabo pare. It should be 1.3 ho pare, 1.4 ho pare, 2.5 ho pare. Juntu value 1 of koi beshi hobo jetia ami গম পাব লাগে যে কন্ডিশনটো কি হৈছে যে কন্ডিশনটো হাই প্ৰেছাৰ ইউজ কৰা হৈছে আৰু এইটো কৰাৰ লগে লগে আমাৰ পিভি যোনটো আমাৰ ৰেশিও এই ৰেশিওটো চেঞ্জ আহি যাব ৰাইট তেতিয়া দেখিম যে যোনটো পিভি ভ্যালু প্ৰডাক্ট অফ প্ৰেছাৰ এন্ড ভলিউমটো কাটকৈ বেছি হৈ যাব এনআৰটি ভ্যালুতকৈ বেছি হৈ যাব কেতিয়া যেতিয়া z ইজ গ্ৰেটাৰ দেন 1 হ'ব আৰু লগে লগে যোনটো ভলিউম অফ দা ৰিয়েল মানে আমি যোনটো ভলিউম এক্সপেক্ট কৰিছিলো যে গ্যাস পাৰ্টিকল বিলাকৰ যোনটো ভলিউম এক্সপেক্ট কৰিছিলো সেই ভলিউমটোতকে ৰিয়েল ভলিউমটো কি হৈ যাব বেছি হৈ যাব আমি সাপোজ যোনটো ভলিউম এক্সপেক্ট কৰিছিলো আমি ধৰিছিলো 2 সেন্টিমিটাৰ কিউব এটা ভলিউম এক্সপেক্ট কৰিছিলো যোনটো ৰিয়েলিটি ৰিয়েল হৈ যাব হেতু আমাৰ 4 সেন্টিমিটাৰ কিউব লাইক এনেকুৱা টাইপৰ ভলিউমটো চেঞ্জ হৈ গুচি যাব এটা মই এটা জাস্ট এক্সাম্পল দিছো গতিকে যেতিয়া আমি z factor to that means compressibility factor to 1 of ডাঙৰ হৈ যাব তেতিয়া আমাৰ pv = nrt খুব মনোযোগে চাবা দে এই পইণ্টটো খুব ইম্পৰ্টেন্ট এখিনি কাৰ কাৰণে এখিনি আমাৰ ৰিয়েল গেছৰ কাৰণে কাৰণ আমি অলৰেডি গম পালো যে আইডিয়াল গেছৰ কাৰণে z = 1 গতিকে z টো গ্ৰেটাৰ দেন 1 আৰু লেছ দেন 1 এই দুইটা কন্ডিশন ফৰ ৰিয়েল গেसेস ৰাইট সো ফাৰ্স্ট কন্ডিশনটো চাইছো আমি যে এটা হাই প্ৰেছাৰ যেতিয়া z ৰ ভ্যালুটো 1 অফকে ডাঙৰ হ'ব তেতিয়া pv ভ্যালুটো গ্ৰেটাৰ দেন nrt হ'ব আৰু ভলিউম অফ দা ৰিয়েল মানে আমি যেটো ভলিউম এক্সপেক্ট কৰিছিলো কন্ডিশনটো এই ভলিউমটো কি হ'ব ফাইনাল ভলিউমটো বহুত বেছি হৈ গুছি যাব These are the more difficult to compress. So, তেতিয়া কি হৈ যাব যে ভলিউমটো যেতিয়া ইনক্ৰিজ হ'ব তেনে কম্প্ৰেস কৰিব পাৰিম জানো ইজিলি কম্প্ৰেস কৰিব নোৱাৰো অৰ্থাৎ কি হ'ব গ্যাস পাৰ্টিকল বিলাক কি হ'ব এক্সপান্ড হৈ যাব ৰাইট সো এই পইণ্টটো থৈ আমি এটোৱে গম পাম যে যেতিয়া z ইজ গ্ৰেটাৰ দেন 1 তেতিয়া হলে গ্যাস পাৰ্টিকল বিলাকক কি কৰিম আমি কম্প্ৰেস কৰিব নোৱাৰো ইজিলি কম্প্ৰেস কৰিব নোৱাৰো আৰু গ্যাস পাৰ্টিকল বিলাকে কি কৰিব এক্সপান্ড কৰিব ষ্টাৰ্ট কৰিব আৰু যাৰ কাৰণে ফাইনাল ভলিউমটো কি হৈ যাব ফাইনাল ভলিউমটো বহুত ডাঙৰ হৈ যাব সো এইটো আমাক কি দেখুৱায় এইটো আমাক পজিটিভ ডেভিয়েশন দেখুৱায় বুলি কৈছে যেতিয়া আমাৰ ফাইনাল ভলিউমটো সো ৰিয়েল যোনটো ভলিউমটো এইটো যদি আমাৰ এক্সপেক্টেশন ভলিউমটোতকে কি হৈ যায় বেছি হৈ যায় তেতিয়া আমাৰ ডেভিয়েশনটো সদায় পজিটিভ হ'ব আৰু ৰিপালশন ইনক্ৰিজেস পাৰ্টিকল বিলাকৰ মাজত তেতিয়া এট্ৰেক্টিভ ফোৰ্সেস নাথাকে কাৰণ গ্যাস পাৰ্টিকল বিলাক যেতিয়া ভলিউমটো ইনক্ৰিজ হৈ যাব হেতৰ মাজত কি হ'ব কলিজন নাথাকিব আৰু এটা স্মল স্পেস নাথাকিব যাৰ কাৰণে হেতৰ মাজত কলিজন হ'ব আৰু ইনডাইৰেক্টলি হেতৰ মাজত কি হ'ব ৰিপালশনটো ইনক্ৰিজ হৈ গুচি যাব So randomly particle bilake move koribo jikunu direction so tahator major kono attractive force develop nohoy so repulsive force to increase hobo jeti amar z is greater than 1 so eto amar first condition for real gases again aru eta condition ase jodi ami intermediate pressure use koro intermediate pressure means pressure to high nohoy eta medium pressure that means আমি লো প্ৰেছাৰ ইউজ নকৰো আৰু বেছি হাই প্ৰেছাৰ ইউজ নকৰো এটা মাজত থাকিব এটা প্ৰেছাৰটো সো তেতিয়া যদি আমি হে প্ৰেছাৰটো ইউজ কৰো তেতিয়া আমাৰ কন্ডিশনটো কি হ'ব ইন্টাৰমিডিয়েট যেতিয়া প্ৰেছাৰ ইউজ কৰিম তেতিয়া আমাৰ z ভ্যালুটো কি হৈ যাব z ভ্যালুটো গ্ৰেটাৰ দেন লেছ দেন 1 হৈ যাব মানে z ৰ ভ্যালুটো কি হৈ যাব 0.5 0.9 0.23 লাইক এনেকুৱা টাইমৰ ভ্যালু পাম আমি বুজি পালানে বা নেগেটিভ পাব পাৰো z = নেগেটিভ হ'ব পাৰে সো তেতিয়া কি হ'ব পাৰে কি একতকৈ কি হ'ব পাৰে z ৰ ভ্যালুটো একতকৈ সৰু হৈ যাব বুজি পালা সো তেতিয়া আমাৰ কন্ডিশন কি হ'ব তেতিয়া আমাৰ যোনটো pv ভ্যালুটোতকে লেছ দেন nrt ভ্যালুটো ডাঙৰ হৈ যাব the product of pressure and volume তকৈ nrt প্ৰডাক্টটো কি হৈ যাব বেছি হৈ যাব আৰু যোনটো v real is less than v ideal মানে আমি যোনটো ভলিউম এক্সপেক্ট কৰিছিলো ফাইনালি তাৰ ভলিউমটো কি হৈ যাব তাতকে বেছি সৰু হৈ গুছি যাব ইয়াৰ আগৰ কন্ডিশনটোৰ অপোজিট আগৰটো কি হৈছে যে ফাইনাল আমি যোনটো ভলিউম এক্সপেক্ট কৰিছিলো যোনটো ৰিয়েল ভলিউম এই ৰিয়েল ভলিউমটো কি হৈ গৈছিলে যোনটো আমাৰ এক্সপেক্টেশন ভলিউম তাতকৈ বেছি হৈ গৈছিলে ইয়াৰ আকৌ ৰিয়েল ভলিউমটো কি হৈ যাব পাৰে ৰিয়েল ভলিউমটো যদি আমি সাপোজ আমি এটা এক্সপেক্ট কৰিছিলো 3
ডেসিমিটার কিউব যদি আমি ভলিউম এক্সপেক্ট কৰিছিলো ফাইনাল ভলিউমটো 1.5 ডেসিমিটার কিউব হৈ যাব গতিকে ভলিউমটো কি হৈ গ'ল বহুত কম হৈ গুছি গ'ল দ্যাট মিন্স কম্প্ৰেছনটো কি হৈ গ'ল গ্যাস পাৰ্টিকল বিলাকৰ ভলিউমটো কম হৈ যোৱাৰ লগে কম্প্ৰেছনটো ইনক্ৰিজ হৈ গুছি গ'ল সো গ্যাস পাৰ্টিকল বিলাকৰ মাজত কম্প্ৰেছনটো কি হৈ যাব পাৰে ইনক্ৰিজ হ'ব পাৰে আৰু এইটো আমাক কি ডেভিয়েশন শো কৰে এটা আমাৰ নেগেটিভ ডেভিয়েশন শো কৰে এই গুটে কন্ডিশনটো আমাক এটা নেগেটিভ ডেভিয়েশন শো কৰিলে ৰাইট আৰু এট্ৰাক্টিভ ফোৰ্স বিটুইন দা মলিকুল ইনক্ৰিজেস ৰাইট সো পাৰ্টিকল বিলাকৰ মাজত এট্ৰাক্টিভ ফোৰ্স ইনক্ৰিজ হ'ব কাৰণ স্পেস তো কমি গুছি গ'ল স্পেস কমি যোৱাৰ লগে লগে ভলিউম কমি গুছি গ'ল ভলিউম কমি যোৱাৰ লগে লগে পাৰ্টিকল বিলাকৰ মাজত কি হ'ব কলিজন ইনক্ৰিজ হৈ যাব আৰু এই পাৰ্টিকল বিলাক এটা স্মল স্পেসৰ ভিতৰতে বহুত পাৰ্টিকল আহি যাব সো তাৰ কাৰণে কি হ'ব হেতৰ মাজত এট্ৰাক্টিভ ফোৰ্সটো কি হ'ব ইনক্ৰিজ হ'ব সো মেইনলি আমি তিনটা কন্ডিশন পালো এটা হৈছে যেতিয়া আমি লো প্ৰেসাৰ ইউজ কৰো ৰাইট ফাৰ্স্ট কন্ডিশনটো ফাৰ্স্টটো যে লো প্ৰেসাৰ ইউজ কৰিলে যিকোনো গেছে আমাক z = 1 ভ্যালু দিব আৰু হি কি বিহেভ কৰিব হি আইডিয়াল গেছৰ গতে বিহেভ কৰিব ৰিয়েল গেছ বিলাকেও আইডিয়াল গেছ বিহেভ কৰিব যেতিয়া লো প্ৰেসাৰ হ'ব দুই নম্বৰ কন্ডিশনটো হৈছে আমি যেতিয়া হাই প্ৰেসাৰ ইউজ কৰিম হাই প্ৰেসাৰত আমাৰ কি হ'ব হাই প্ৰেসাৰ ইউজ কৰাৰ লগে লগে আমাৰ z ৰ ভ্যালুটো কি হ'ব গ্ৰেটাৰ দেন 1 হৈ গুছি যাব গ্ৰেটাৰ দেন 1 হৈ যোৱাৰ লগে z ৰ ভ্যালুটো pv = nrt হৈ যাব pv গ্ৰেটাৰ দেন nrt হৈ যাব আৰু ভলিউম যদি আমি এক্সপেক্ট কৰিম সেই ভলিউমটো expectation volume to বাঢ়ি গুছি যাব অৰ্থাৎ গ্যাসটো কি হ'ব এক্সপান্ড কৰি দিব গ্যাসটো এক্সপান্ড কৰাৰ লগে লগে গ্যাস পাৰ্টিকল বিলাকৰ মাজত ৰিপালসিভ ফোৰ্সটো ইনক্ৰিজ হ'ব আৰু এই ৰিপালসিভ ফোৰ্সৰ কাৰণে যদি ডেভিয়েশন শো কৰিব হেতু সদায় আমাৰ কি দেখাব এটা পজিটিভ ডেভিয়েশন শো কৰিব ৰাইট এটা পজিটিভ ডেভিয়েশন শো কৰিব আৰু সেকেন্ড যেটো আমাৰ ইন্টাৰমিডিয়েট প্ৰেসাৰ আমি ইউজ কৰিম তাৰ কাৰণে কি হ'ব z ৰ ভ্যালুটো 1 কে লেস দেন হৈ যাব 1 কে যেতিয়া ভ্যালুটো লেস দেন হৈ যাব গ্যাস পাৰ্টিকলটো কম্প্ৰেস হ'ব মানে যোনটো আমি ফাইনাল ভলিউম এক্সপেক্ট কৰিম এই ভলিউমটো expectation volume to কম হৈ গুছি যাব যাৰ কাৰণে হেতৰ মাজত এট্ৰাক্টিভ ফোৰ্স বিলাক ইনক্ৰিজ হৈ যাব সো এইটো খুব ইম্পৰ্টেন্ট এই তিনটা পইণ্ট তোমালোকে ভালদৰে নোট ডাউন কৰি লবা ৰাইট সো নেক্সট আমি এটা গ্ৰাফ চাম গ্ৰাফটো কাৰ মাজত চাম কম্প্ৰেছিবিলিটি ফেক্টৰ আৰু প্ৰেসাৰৰ মাজত সো কম্প্ৰেছিবিলিটি ফেক্টৰক যদি আমি y ডাইৰেকশনত ড্ৰ কৰো দ্যাট মিন্স z = pv / nrt ৰাইট আৰু যদি x ডাইৰেকশনত আমি প্ৰেসাৰটো ৰিপ্ৰেজেন্ট কৰো প্ৰেসাৰ তেতিয়া আমি যদি গ্ৰাফটো ড্ৰ কৰো আমি এটা লিখিম যে এডাল আমাৰ স্ট্ৰেট লাইন পাইছো ৰাইট এডাল স্ট্ৰেট লাইন এই স্ট্ৰেট লাইনটো কোনে ৰিপ্ৰেজেন্ট কৰিছে z = 1 ভ্যালুৰ কাৰণে দ্যাট মিন্স এটো আইডিয়াল গেছৰ কাৰণে আমি পাম সো আইডিয়াল গেছটো কি হ'ব ফাইনালি প্ৰেসাৰৰ লগত প্যাৰালেল হ'ব আৰু এডাল স্ট্ৰেট লাইন ৰিপ্ৰেজেন্ট কৰিব সো ইয়াক বাদ দি বাকি যিকিটা গ্ৰাফ পাইছো এই গ্ৰাফটো কাৰ কাৰণে পাইছো এই ফাৰ্স্টটো পাইছো আমি কাৰ্বন ডাই অক্সাইডৰ কাৰণে পাইছো ৰাইট কাৰ্বন ডাই অক্সাইড সেকেন্ডটো পাইছো আমি মিথেনৰ কাৰণে পাইছো আৰু থাৰ্ডটো পাইছো এটো অক্সিজেন গেছৰ কাৰণে পাইছো তাৰ পৰা হাইড্ৰোজেন গেছ এন্ড দেন নাইট্ৰোজেন গেছ সো এই গুটেই কেটা গেছে কি আইডিয়াল গেছ বিহেভ কৰিছে আৰু আইডিয়াল গেছ বিহেভ কৰিছে আৰু লগতে দেখিছা যে ইয়াৰ ভ্যালুটো প্ৰথম অৱস্থাত কি হৈছে যেতিয়া প্ৰেসাৰটো ইনক্ৰিজ হৈছে এতিয়া কিন্তু যোনটো z ৰ ভ্যালু সেই z ৰ ভ্যালুটো ইনক্ৰিজ হোৱা নাই z ৰ ভ্যালুটো ডিক্ৰিজ হৈছে z ৰ ভ্যালু যোনটো কম্প্ৰেছিবিলিটি ফেক্টৰ ভ্যালু ডিক্ৰিজ হৈছে আৰু এটা পইণ্টৰ পাছত আকৌ সেই ভ্যালুটো কি হ'ব ষ্টাৰ্ট কৰিছে আকৌ ভ্যালুটো ইনক্ৰিজ হোৱা ষ্টাৰ্ট কৰিছে ৰাইট সো এই গ্ৰাফ z = 1 ৰ তলৰ যিখিনি ডেভিয়েশন সেইখিনি আমাক নেগেটিভ ডেভিয়েশন শো কৰিব আৰু ইয়াৰ ওপৰখিনি আমাক কি দেখাব পজিটিভ ডেভিয়েশন শো কৰিব সো বাকি যোনখিনি ৰিয়েল গেছ সেই গেছখিনি কি কৰিছে সো ডিফাৰেন্ট যেটা আমাৰ প্ৰেসাৰটো ইনক্ৰিজ হৈছে ফাৰ্স্ট কন্ডিশনত কি হৈছে প্ৰথমতে আমাৰ z ফেক্টৰটো বা কম্প্ৰেছিবিলিটি ফেক্টৰটো কি হৈছে লাহে লাহে ডিক্ৰিজ হৈছে আৰু এটা পইণ্টৰ পাছত আকৌ সেই z ফেক্টৰটো কি হ'ব ষ্টাৰ্ট হৈছে সেই z ফেক্টৰটো ইনক্ৰিজ হ'ব ষ্টাৰ্ট হৈছে ৰাইট সো এটো আমি এই গ্ৰাফৰ থ্ৰুদি কি কৰিব শো কৰিব তো এক মিনিট ওকে সো ইয়াৰ উপৰ পাৰ্টটো আমাক পজিটিভ ডেভিয়েশন শো কৰিব আৰু তলৰ পাৰ্টটো আমাক কি নেগেটিভ ডেভিয়েশন শো কৰিব আৰু এটা যোনটো আমাৰ z = 1 পইণ্ট দেখাব এই স্টেট লাইনত ইয়াত আমাৰ ডেভিয়েশন কি হ'ব 0 হ'ব 0 ডেভিয়েশন শো কৰিব সো এই গ্ৰাফটো খুব ইম্পৰ্টেন্ট তোমালোকে এটো নোট ডাউন কৰি লবা ৰাইট সো নেক্সট চাও সো এটো এটা আমাৰ ইম্পৰ্টেন্ট পইণ্ট গেছেছ শো আইডিয়াল বিহেভিয়াৰ সো গেছ বিলাকে আইডিয়াল বিহেভিয়াৰ শো কৰিব when the volume occupied is large যেতিয়া হে গ্যাস পাৰ্টিকল বিলাকে যোনটো ভলিউম অকুপাই কৰিব হেতু বহুত লাৰ্জ হ'ব সো that the volume of the molecule can be neglected in comparison it right so যোন এটা গ্যাসে আইডিয়ালি বিহেভ কৰিব যেতিয়া হে গ্যাস পাৰ্টিকলটোৱে যদি সাপোজ এটো আমাৰ চেম্বাৰ এটা লৈছো গ্যাস চেম্বাৰ এই গ্যাস চেম্বাৰটোৰ যদি ভলিউমটো বহুত ডাঙৰ হৈ যায় কাৰ কম্পেৰিজনত যদি এই গ্যাস পাৰ্টিকল বিলাকৰ কম্পেৰিজনত যদি গ্যাস পাৰ্টিকলৰ যোনটো ভলিউম সো আমি জানো যে গ্যাস পাৰ্টিকল বিলাক কি হয় কিছুমান সলিড স্ফিয়াৰ হয় ৰাইট
rigid sphere sorry so ইহতৰ আমাৰ যোনটো ভলিউম হেতু আমি কি ফৰ্মুলা থ্ৰুদি ক্যালকুলেট কৰিব আমি 4/3 pi r cube এই ফৰ্মুলাটো থ্ৰুদি আমি ইন্ডিভিজুয়ালি গ্যাস মলিকুল বিলাকৰ ভলিউম ক্যালকুলেট কৰিব যদি আমি চাও যদি এই গ্যাস মলিকুল বিলাক বহুত সৰু হয় কম্পেৰিজন টু কি এই চেম্বাৰটো তেতিয়া আমি এই গ্যাস পাৰ্টিকল বিলাকে কি কাৰ দৰে বিহেভ কৰিব ইয়াতে আইডিয়াল গ্যাসৰ দৰে বিহেভ কৰিব ৰাইট এটোৱে কৈছে যে এই পইণ্টত যে gases show ideal behavior gas particle will show ideal behavior when the volume is large so that the volume of the molecule can be neglected তেতিয়া আমি volume of the molecule বিলাক কি কৰিব যোনটো মলিকুলাৰ ভলিউম হেতু আমি নেগলেক্ট কৰিব ইন কম্পেৰিজন টু এই যোনটো চেম্বাৰ বা এই ভেসেলটোৰ যোনটো ভলিউম এই ভলিউমটো কম্পেৰিজনত আমাৰ ইন্ডিভিজুয়াল মলিকুল বিলাকৰ যোনটো ভলিউম হেতু আমি কি কৰিব নেগলেক্ট কৰো আৰু যেতিয়া আমি ইন্ডিভিজুয়াল পাৰ্টিকল বিলাকৰ ভলিউমটো নেগলেক্ট কৰো আমি জানো যে কাইনেটিক থিওৰি অফ গ্যাসেছৰ যোনকিটা পস্তুলেট সেই পস্তুলেট কিটা কোনে ফলো কৰে আইডিয়াল গ্যাসে ফলো কৰে ৰাইট আমি অলৰেডি পঢ়ি আইছো যে যোনটো কেটিজি কাইনেটিক থিওৰি অফ গ্যাসেছ তাৰ কিটামান পস্তুলেট আছিল পস্তুলেট কিটা আছিল কি যে গ্যাসেছ পাৰ্টিকল বিলাকৰ মাজত কোনো এট্ৰাক্টিভ বা ৰিপালসিভ ফোৰ্স নাথাকে সেকেন্ড পস্তুলেটটো আছিল যে যোনটো ইন্ডিভিজুয়াল পাৰ্টিকল বিলাকৰ ভলিউম হেতু আমি এজ কম্পেৰিজন টু দ্য চেম্বাৰ আমি কি কৰিব নেগলেক্ট কৰিব গতিকে এই গ্যাস আইডিয়াল গ্যাস যদি হয় গতিকে ইয়াৰ ভলিউমটো কি হ'ব বহুত সৰু হ'ব কম্পেৰিজন টু দ্য ভলিউম অফ দ্য কন্টেইনাৰ যে ভলিউম অফ দ্য কন্টেইনাৰ যদি v2 হয় আৰু এই আইডিয়াল গ্যাস কেটাৰ ভলিউম যদি আমাৰ v3 হয় তেতিয়া আমাৰ v2 ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন কি হবে v3 সো ভলিউম অফ দা আইডিয়াল গ্যাসতকে যেটা ভলিউম অফ দা চেম্বাৰটো বহুত বেছি হ'ব পাৰে এই পাৰ্টিকল বিলাকে কি গ্যাস হিচাপে শো কৰিব এটা আইডিয়াল গ্যাসৰ নিচিনাকে বিহেভ কৰিব কিন্তু সেই কন্ডিশনটো পসিবল নহয় কাৰ ক্ষেত্ৰত ৰিয়েল গ্যাসৰ ক্ষেত্ৰত কাৰণ ৰিয়েল গ্যাস বিলাক কিছুমান ৰিজিড স্ফিয়াৰ হয় না আৰু ইহঁতৰ কিছুমান ভলিউম থাকে সো এই ভলিউমটো আমি আকৌ এই চেম্বাৰটোৰ ভলিউমৰ লগত নেগলেক্ট কৰি দিব নোৱাৰো যে ইয়াৰো কিছুমান ভলিউম এক্সিষ্ট কৰে সো এই ভলিউমটো সাপোজ ইয়াৰ যদি ভলিউম v4 হয় আৰু এই চেম্বাৰটোৰ ভলিউম যদি v5 হয় তেতিয়া আমি ক'ব নোৱাৰো যে v5 টো বহুত ডাঙৰ কাটকৈ v4 তকৈ সো এই কন্ডিশনটো এক্সিষ্ট নকৰে ফৰ ৰিয়েল গ্যাস ফৰ আইডিয়াল গ্যাসৰ কাৰণে কিন্তু হেতু নহব আইডিয়াল গ্যাসৰ কাৰণে যোনটো আমাৰ ভলিউম হ'ব পাৰ্টিকল বিলাকৰ এই ভলিউমটো বহুত কম হ'ব কম্পেৰিজন টু দা চেম্বাৰ ৰাইট তাপা হেতু পইণ্টকে কৈছে যে অর দা বিহেভিয়াৰ অফ দা গ্যাসেস বিকাম মোর আইডিয়াল when pressure is very low right so আমি কই already এটো পাইছো যে low pressure LPHT right এটো আমি এটা ফর্মুলা অলরেডি পাইছো যে LPHT খুব মনোযোগে এটো শুনিবা যে low pressure and high temperature যেতিয়া হাই টেম্পারেচাৰ আৰু লো প্ৰেছাৰ ইউজ কৰিম তেতিয়া যিকোনো গেছে কিহৰ দৰে বিহেভ কৰিব আইডিয়াল গেছৰ দৰে বিহেভ কৰিব সো এখানে কৈছে দা বিহেভিয়াৰ অফ দা গেसेस বিকাম মোর আইডিয়াল when pressure is very low তেতিয়া প্ৰেছাৰটো এপ্লাই কৰা প্ৰেছাৰটো বহুত লো হ'ব তেতিয়া গ্যাস পাৰ্টিকল বিলাকে যোনটো বিহেভ কৰিব এটো কাৰ হৈতে একে হ'ব আইডিয়াল গেছৰ হৈতে একে হ'ব নেক্সট পইণ্টটো আমাক কৈছে up to what pressure a gas will follow the ideal gas law depends on the nature of the gas and temperature right so কোনটো প্ৰেছাৰ লৈকে এটা গেছে আইডিয়াল বিহেভিয়াৰ শো কৰিব হেতু কমপ্লিটলি ডিপেন্ড কৰিব যোনটো নেচাৰ অফ দা গেছটো নেচাৰ কি আৰু তাৰ আমি কি টেম্পারেচার সেই এক্সপেৰিমেন্টটো কৰিছো বা এই গ্যাসখিনিক ৰাখিছো চেম্বাৰটোৰ ভিতৰত সো তাৰ টেম্পারেচাৰ আৰু নেচাৰ অফ দা গেছৰ ওপৰত গুটে হেৰিটো ডিপেন্ড কৰিব যে এই নেচাৰ অফ দা আপ টু হোৱাট প্ৰেছাৰ কোনটো প্ৰেছাৰ লৈকে এই এটা আইডিয়াল গেছে কি কৰিব পাৰে এটা গেছে আইডিয়ালিটি ফলো কৰিব মানে আইডিয়াল গেছৰ বিহেভিয়াৰটো শো কৰিব আপ টু হোৱাট প্ৰেছাৰ যে হেতু কমপ্লিটলি ডিপেন্ড কৰিব নেচাৰ অফ দা গেছ আৰু টেম্পারেচাৰ ওপৰত সো অলৰেডি আমি এইটা পইণ্ট ইয়াত মেনশন কৰিলো সো তোমালোকে নোট ডাউন ভালকে এটো নোট কৰি লবা ৰাইট সো নেক্সট আহিব আমাৰ বইল টেম্পারেচাৰ অৰ বইল পইণ্ট সো বইল টেম্পারেচাৰ অৰ বইল পইণ্ট এই দুইটা ডেফিনেশন একে হয় এটা আমি সাম যে বইল টেম্পারেচাৰ বা বইল পইণ্ট বুলিলে বইল টেম্পারেচাৰ অৰ বইল পইণ্ট ইয়াৰ নো ডেফিনেশন টো কি হয় the temperature at which a real gas obeys ideal gas law over an appreciable range of pressure so junto temperature at a real gas ideal gas behavior to show কৰে আৰু তাৰ টেম্পারেচাৰটো আমি কেতিয়াও নেগলিজ মানে এনেকুৱা এটো ক'ব নোৱাৰো যে আমাৰ একেবাৰে লো প্ৰেছাৰ বুলি ক'ব নোৱাৰো এটা আমাৰ এপ্ৰিচিয়েবল ৰেঞ্জ অফ প্ৰেছাৰ থাকিব কাৰণ অলৰেডি আমি কৈছো যে যেতিয়া প্ৰেছাৰটো বহুত লো হয় যিকোনো গেছে আমাক কি কৰিব আইডিয়াল বিহেভিয়াৰ শো কৰিব কিন্তু আমি হেতু ক'ব নোৱাৰো যে টেম্পারেচাৰ এট হুইচ দ্য ৰিয়েল গ্যাস অবেজ আইডিয়াল গ্যাস ওভাৰ ল ওভাৰ এন এপ্ৰিচিয়েবল ৰেঞ্জ অফ প্ৰেছাৰ সেই টেম্পারেচাৰটোকে ক'ব আমাৰ বইল টেম্পারেচাৰ ৰাইট So boil temperature হবলে আমাৰ এটা appreciable amount of pressure থাকিব লাগিব আমি ক'ব নোৱাৰো যে একদম very low pressure কাৰণ very low pressure ত আমাৰ যিকোনো গেছে যিকোনো ৰিয়েল গেছে আইডিয়াল বিহেভিয়াৰ শো কৰিব তাপা কৈছে যে above their boiling point
above their boil point real gases show positive deviation. So jodi boil point or above condition real gas bilake positive deviation show koribo from the ideality and z is greater than 1, very low force of attraction between the gases molecule. So already আমি মেনশন কৰিছো যেতিয়া আমাৰ boil point কই কি হ'ব টেম্পারেচার তো বেশি হৈ যাব তেতিয়া আমাৰ যোনটো ডেভিয়েশন হ'ব হেটো আমাৰ পজিটিভ ডেভিয়েশন শো কৰিব আৰু পজিটিভ ডেভিয়েশন শো কৰিলে আমি কি বুলি ক'ব পাৰিম আমি অলৰেডি মেনশন কৰিছো যে z is greater than 1 হ'ব যেতিয়া ডেভিয়েশন পজিটিভ হ'ব আৰু লো ফোর্স অফ অ্যাট্রাকশন বিটুইন দ্য গ্যাসেস মলিকুল অলরেডি পাইছো যে তেতিয়া কি হ'ব আমাৰ যোনটো ভি রিয়েল ভলিউম অফ দ্য রিয়েল গ্যাস বিলাক মানে আমি যোনটো ভলিউম এক্সপেক্ট কৰিম ফাইনাল কন্ডিশনটো এই ভলিউমটো কি হ'ব পাৰে আমি এক্সপেক্টেড কৰা ভলিউমতকৈ কি হৈ যাব বেছি হৈ যাব পাৰে যদি ভলিউমটো বহুত বেছি হৈ যাব গ্যাসটো কি হ'ব এক্সপান্ড কৰিব সো গ্যাসটো কম্প্রেস কৰিব বহুত ডিফিকাল্ট হৈ যাব গ্যাসটো এক্সপান্ড কৰাৰ লগে লগে পাৰ্টিকল বিলাক ফ্ৰীলি মুভ কৰিব পাৰিব আৰু ইহঁতৰ মাজত ফোর্স অফ অ্যাট্রাকশনটো কি হ'ব ডিক্ৰিজ হৈ যাব নেক্সট আহিলে তোমাৰ বয়েল টেম্পারেচাৰ বিলো বয়েল টেম্পারেচাৰ যেতিয়া বয়েল টেম্পারেচাৰকে কি হ'ব যোনটো টেম্পারেচাৰত এটা গেছে ৰিয়েল গেছৰ পৰা আইডিয়াল গেছ বিহেভিয়াৰ শো কৰে হেতুকে ক'ব বয়েল টেম্পারেচাৰ আৰু যেতিয়া বয়েল টেম্পারেচাৰটোতকে টেম্পারেচাৰটো কমি থাকিব তেতিয়া ৰিয়েল গেছেছ first show decreases in z with increasing pressure. So যেতিয়া boil temperature to below the boil temperature real gases first show decrease in z. So junto z compressibility value compressibility factor, so junto compressibility factor that value to decrease hobo with increasing pressure. যেতিয়া pressure to আমি increase যিমানে pressure increase hobo যদি boil below boil temperature, right? So boil temperature তলত real gas বিলাকৰ কি হ'ব z value to যোনটো compressibility factor value to decrease হ'ব আৰু যিমানে pressure to আমি increase কৰি থাকিম z value to কি হৈ যাব decrease হ'ব সো এইটা আমাৰ খুব ইম্পৰ্টেন্ট পইণ্ট এটো কাৰ পৰা আহিছে আমাৰ বয়েল টেম্পারেচাৰ পৰা এই পইণ্টটো আমি গম পাইছো সো ফাইনালি এই গুটেই কন্ডিশনটো আমাক এটা কথা এক্সপ্লেইন কৰিলে হেটোৱে হৈছে আমাৰ summary টাইপ আমি ক'ব পাৰো যে low pressure and high temperature gases show ideal behavior. These conditions are different for different gases, right? এইটো কন্ডিশন তো আমি অলরেডি মেনশন কৰিছো যে যেতিয়া আমি ভেৰি লো প্ৰেসাৰ ইউজ কৰিম আৰু হাই টেম্পারেচাৰ ইউজ কৰিম তেতিয়া আমাৰ যিকোনো গেছে কি হ'ব আইডিয়াল বিহেভিয়াৰ শো কৰিব মানে যিকোনো ৰিয়েল গেছে আইডিয়াল বিহেভিয়াৰ শো কৰিব কাৰণে আমাক এটাই পইণ্ট দুটা পইণ্টে ইম্পৰ্টেন্ট হেতু হৈছে আমাৰ লো প্ৰেসাৰ কন্ডিশন আৰু কি লো প্ৰেসাৰ কন্ডিশন এন্ড হাই টেম্পারেচার কন্ডিশন low pressure and high temperature এই দুটা কন্ডিশনতে আমাৰ যিকোনো ৰিয়েল গ্যাস এটা কি বিহেভ কৰিব আইডিয়াল গ্যাসৰ নিচিনাকে বিহেভ কৰিব কিন্তু এই বস্তুটো যোনটো প্ৰেসাৰ এমাউন্ট আৰু টেম্পারেচার এমাউন্ট এটো কিন্তু সব বেলেগ বেলেগ গ্যাসৰ কাৰণে বেলেগ বেলেগ হ'ব পাৰে কেতিয়াও আমাক যোনটো প্ৰেসাৰ লো প্ৰেসাৰত আৰু যেটো টেম্পারেচাৰত এটা অক্সিজেন গেছে ৰিয়েল গ্যাসৰ পৰা আইডিয়াল গ্যাস বিহেভ কৰিব এটো কিন্তু এটা কাৰ্বন ডাই অক্সাইড গ্যাসৰ লগত মিলে কাৰণ ডিফাৰেন্ট গ্যাসৰ কাৰণে ডিফাৰেন্ট লো প্ৰেসাৰ এন্ড হাই টেম্পারেচাৰ ভ্যালুৰ প্ৰয়োজন হ'ব কিন্তু ফাইনাল যোনটো কন্ডিশন হেতু কিন্তু সবৰ কাৰণে সিমিলাৰ হ'ব যে লো প্ৰেসাৰ আৰু হাই টেম্পারেচাৰ লাগিবই তেতিয়াই আমাৰ এটা ৰিয়েল গেছে আইডিয়াল গ্যাসৰ নিচিনাকে বিহেভ কৰিব সো এতিয়া আমি আহিলো যে আমাৰ যোনটো z compressibility factor আমাৰ এটা ফৰ্মুলা আছিল যে PV = nRT আৰু তাৰ লগতে আমি আৰু এটা ফৰ্মুলা ইউজ কৰিব পাম প্ৰথমে আমি স্লাইডত আমি মেনশন কৰিছো যে z = volume of the real gas divided by volume of ideal gas সো এই যেটো ফৰ্মুলা এই ফৰ্মুলাটো কেনেকৈ ডিৰাইভ কৰিছো আমি হেতু মেনশন কৰিম সো আমি জানো যে z = p real versus nRT right so PV real divided by nRT এটো আমি কাৰ কাৰণে এটা আমাৰ ৰিয়েল গেছৰ কাৰণে এই v real এটো আমাৰ সদায় এক্সপেৰিমেন্টাল ভ্যালু দেই এটো আমাক প্ৰথম দিয়া থাকিব এটো আমি নিজে ফাইন্ড আউট কৰিব নোৱাৰো যদি এটো আমাৰ এক নম্বৰ ইকুৱেচন হৈ গল if the gases show ideal behavior যদি এই গ্যাসটো আইডিয়াল বিহেভিয়াৰ শো কৰে তেতিয়া আমি কি কৰিম v ideal = nRT by p গম পাইছো আমি PV = nRT to gas ফলো কৰিবই হয় না ৰিয়েল গ্যাস আইডিয়াল গ্যাসে সো যদি আমি এটো এটা আইডিয়াল গ্যাস হয় যদি v আইডিয়াল গ্যাসৰ ভ্যালু উলিয়াও কি হৈ যাব nRT divided by p so এই ভ্যালুটো যদি আমি ইয়াৰ ইকুৱেচনটো পুট কৰি দিও যেটো আমাৰ 2 নম্বৰ ভ্যালু পালো এই ভ্যালুটো যদি আমি এই ইকুৱেচনটো পুট কৰি দিও তেতিয়া কি হৈ যাব ফাইনালি আমি এটা ইকুৱেচন পাম z = v real এতিয়া আমি compressibility factor সেকেন্ড যেটো ফৰ্মুলা এটো পাম যে v v real divided by v ideal মানে ভলিউম অফ দা ৰিয়েল গ্যাস মানে যেটো ফাইনাল ভলিউম এই ফাইনাল ভলিউমটো যোনটো আমাৰ এক্সপেক্টেশন যেটো ফাইনালি যেটো আমাৰ আইডিয়াল গ্যাসৰ ভ্যালু এই ভলিউমটো যদি আমি ডিভাইড কৰো যোনটো ৰেশিও পাম এটো হ'ব আমাৰ কি compressibility factor সো এটো compressibility factor কাৰণে আমি ফাইন্ড আউট কৰিবৰ কাৰণে এটো ফৰ্মুলা আমি ইউজ কৰিব পাৰো ৰাইট এটো আমাৰ নিউমেৰিকেলস বিলাকত খুবেই প্ৰয়োজন হ'ব
So based on this formula amar kebatar numerical question already exam khudise. So ami etia amar compressibility factor upor juntu concept ei concept to already complete hoise. So etia ami duta man application korim based on these formulas. So right, so a question to ami sound to calculate the compressibility factor. So z or value to calculate koribo gose compressibility factor of a gas if 1 mole. So number of moles dia ase n equal to 1 mole, right? Of it occupy 0.821 liter. So it our volume dia ase 0.821 liter at 300 Kelvin. Temperature is at 300 Kelvin at 50 atmospheric pressure. So pressure to dia ase amar 50 atmosphere. So already amar volume dise pressure dise number of mole dise eta ami compressibility factor z equal to ki formula use korim pv eta amak junto already volume dise eto amak ka dise real gas or kane dise jo pv real divided by nr3 eto formula use korim. So yete amar r value konto use korim eta ami janu je r value depend koribo kar upor pressure aru volume or unit upor. So atmosphere liter use hoise gotike r value hobo 0.082 atmosphere liter Kelvin inverse mole inverse, right? So a value to use korim. So direct a data value jodi ami yat put koi diu tete amar z value to ulai jabo. So simple. So pressure volume value to ki hobo 50 into volume 0.821 divided by n hoise 1 into r value 0.082 into temperature 300. So এই calculation তোমালকে কৰিবা কৰি আমাৰ z ৰ এটা আমি কি পাম এটা ভ্যালু পাম. So calculate the compressibility factor value উলিয়াব কৈছে গতিকে ইয়াৰ কোনো ইউনিট নাথাকে গতিকে ইউনিট টো নাথাকিবই গতিকে z ৰ আমি এটা ফাইনাল ভ্যালু পাম. তোমালকে এই কোৱেশ্চন টো কৰিবা কৰি মোক ক্লাছত দেখাব. এটো এটা আমাৰ আনসাৰ টো আমাৰ হোমৱৰ্ক equation homework dilu. Okay, so already মই গুটিখিনি মেনশন কৰিয়ে দিছো কি কি ইউজ কৰিব লাগে. So finally তোমালকে ক্যালকুলেশন পার্ট টো কৰিলে হ'ব, right? So next আমি কোৱেশ্চন টা চাম যোনটো আমাৰ এক্সামত হয়তো আহিছে, right? So এই কোৱেশ্চন টো চোৱা এই কোৱেশ্চন টো কি হৈছে the compressibility factor of helium and H2 is usually so যোনটো compressibility factor z ৰ ভ্যালু টো আমাৰ helium আৰু H2 গেছৰ কাৰণে হাইড্ৰোজেন গেছ আৰু helium গেছৰ কাৰণে আমাৰ কি হ'ব পাৰে. So এই কোৱেশ্চন টো সলভ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব আমি এটা গ্ৰাফ আছিলে এই গ্ৰাফটো চাব লাগিব, right? So ইয়াতে চোৱা ইয়াতে যোনটো compressibility factor হাইড্ৰোজেন গেছৰ কাৰণে সহন কোড আছে হাইড্ৰোজেন গেছ এইটো হয়, right? So মই কৈছো যে ইয়াতে ডেভিয়েশন টো কি পজিটিভ ডেভিয়েশন শো কৰে যেতিয়া পজিটিভ ডেভিয়েশন শো কৰিব তেতিয়া z ৰ ভ্যালুটো গ্ৰেটাৰ দেন কি হ'ব 1 হ'ব আৰু হিলিয়ামৰ ক্ষেত্ৰটো একেই হ'ব. So এই কোৱেশ্চনটোৰ আনসাৰটো হ'ব z গ্ৰেটাৰ দেন 1. So ইয়াৰ আনসাৰটো হৈ যাব আমাৰ z ভ্যালুটো গ্ৰেটাৰ দেন 1 কাৰণ আমি যদি এইটো গ্ৰাফটো ড্ৰ কৰো কাৰ মাজত প্ৰেসাৰ আৰু কম্প্ৰেছিবিলিটি ফেক্টৰ z তেতিয়া আমাৰ স্ট্ৰেট লাইন ডালে ৰিপ্ৰেজেন্ট কৰিব আইডিয়াল গেছ আৰু স্ট্রেট লাইন ডালৰ ওপৰত যোনটো ইনক্ৰিজিং গ্ৰাফ দেখাব হেতু আমাৰ হাইড্ৰোজেন গেছে দেখাব আৰু হিলিয়ামও ঠিক এনেকুৱা এটা গ্ৰাফে দেখাব. সো ইয়াৰ কাৰণে কি হ'ব পজিটিভ ডেভিয়েশন হ'ব আৰু z ৰ ভ্যালুটো 1 হ'ব আৰু ইয়াৰ তলৰ যোনটো পাৰ্ট হয় তাৰ কাৰণে কিন্তু z ৰ ভ্যালুটো কি হ'ব z ৰ ভ্যালুটো লেস দেন 1 হ'ব আৰু ইয়াৰ নেগেটিভ ডেভিয়েশন শো কৰিব. সো আমাৰ গ্ৰাফ কেডাল তললে নাই হা গতিকে ইনক্ৰিজিং গ্ৰাফ আইডিয়াল বিহেভিয়াৰকে ওপৰত গৈছে ইয়াৰ আইডিয়াল বিহেভিয়াৰ z ইকুৱেল টু সদায় 1 থাকে, right? So আমাৰ আনসাৰটো হ'ব z is greater than 1 আৰু z greater than 1 হৈ গলে আমাৰ কি হৈ যাব pv greater than nrt হৈ যাব, right? pv nrt হোৱাৰ লগে লগে p যোনটো ভলিউম অফ দা ৰিয়েল গেছ তো ভলিউম অফ দা আইডিয়াল গেছতকে কি হ'ব বেছি হৈ যাব পাৰে. সো গেছটোৰ কি হ'ব ফাইনাল ভলিউমটো বহুত বেছি হৈ যাব গেছটো এক্সপান্ড কৰিব আৰু ইহঁতৰ মাজত কি হ'ব ৰিপালসিভ ফোর্স তো ইনক্রিজ হ'ব ৰিপালসিভ ফোর্স তো কি হ'ব ইনক্রিজ কৰিব. এইকেইটা হৈছে আমাৰ প্ৰপাৰ্টি যদি কোৱেশ্চনটো পঢ়ে যে এই যোনটো গ্যাস হ'ব তাৰ কম্প্ৰেছিবিলিটি ফেক্টৰ লগতে গ্যাসটো প্ৰপাৰ্টি কেইটা মেনশন কৰা তেতিয়া আমি এইকেইটা ভ্যালু মেনশন কৰিব লাগিব যে ইয়াৰ যোনটো ফাইনাল ভলিউম এটো এক্সপেক্টেড ভলিউমতকৈ বেছি হৈ যাব আৰু গ্যাসটো এক্সপান্ড কৰাৰ লগে লগে তাৰ মাজৰ ৰিপালসিভ ফোর্সটো সদায় ইনক্রিজ হৈ যাব. ওকে, সো নেক্সট কোৱেশ্চনটো আমি চাম. So next question to a question to ki hoise so at STP condition of the volume of 1 mole of a gas is 22.4 liter is measured to be 25 liter. Explain the type of the gas and force dominant, right? So yat ki type of gas hoy hetu khudise logote ki force yat dominant korise finally attractive force ne repulsive force gute process to dominant korise hetu ami mention koribo laibo. Okay, so এতিয়া আমি সাম যোনটো আমাৰ কোৱেশ্চনটো কি কৈছে the volume of 1 mole of a gas is 22.4 liter is measured to be 25 liter. So যোনটো volume of the real final যোনটো expected value হেতু হ'ব 25 liter আৰু আমাৰ যোনটো volume of the ideal হেতু যোনটো STP conditioner যোনটো volume হ'ব 22.4 liter.
এতিয়া আমি ইয়াৰ পৰা যদি z ফেক্টৰটো উলিয়াবলগীয়া হয় বা কম্প্ৰেছিবিলিটি ফেক্টৰটো উলিয়াবৰ কাৰণে আমি কি ফৰ্মুলা ইউজ কৰিম z ইকুৱেল টু আমি অলৰেডি জানো যে v ৰিয়েল ডিভাইডেড বাই v আইডিয়েল সো এই ফৰ্মুলাটো ইউজ কৰিলে z ইকুৱেল টু কি হৈ যাব পাৰে 25 ডিভাইডেড বাই 22.4 ক্লিয়াৰলি এটোক যদি আমি এটো ডিভাইড কৰো ফাইনাল ভ্যালুটো আমাৰ কি হ'ব এটো সদায় 1 তকে বেছি হৈ যাব সো ফাইনাল ৰিজাল্ট আমি z গ্ৰেটাৰ দেন 1 এ পাম সো z যেটা গ্ৰেটাৰ দেন 1 হ'ব তেতিয়া আমাৰ যোনটো প্ৰেসাৰ এই প্ৰেসাৰটো কি হ'ব লো প্ৰেসাৰ হ'ব নে হাই প্ৰেসাৰ হ'ব সো এটো কন্ডিশনত আমাৰ যোনটো প্ৰেসাৰ হেটো হ'ব আমাৰ হাই প্ৰেসাৰ হ'ব আৰু যোনটো ভলিউম অফ দা ৰিয়েল গেছটো যেটা ভলিউম অফ দা আইডিয়েল গেছতকে বেছি হ'ব গেছটো কি হ'ব গেছটো এক্সপান্ড কৰিব গেছটোৱে এক্সপান্ড কৰিব আৰু এক্সপান্ড কৰিলে কি হ'ব ইহঁতৰ মাজত যোনটো এট্ৰাকটিভ ফোৰ্সটো ডিক্ৰিজ হ'ব ৰিপালসিভ ফোর্স হে ফোর্স তো কি হ'ব ইনক্রিজ হ'ব সো হেগিটা ফাইনালি আমি কো পাৰিম যে আমাৰ যোনটো ফোর্স কি ফোর্সে ডমিনেট কৰিব ৰিপালসিভ ফোর্সে এই গুটে প্ৰসেসটো ডমিনেট কৰিব আৰু টাইপ অফ দা গেছটো কি হ'ব পাৰে এটো এটা আমাৰ ৰিয়েল গেছে হয় এটো ৰিয়েল গেছে হ'ব কিন্তু ৰিয়েল গেছটো কি হ'ব যে যোনটো প্ৰেসাৰ হ'ব কন্ডিশনটো প্ৰেসাৰটো সদায় হাই থাকিব আৰু যোনটো ফাইনাল ভলিউম এক্সপেক্ট কৰিম এই ভলিউমটো এক্সপেক্টেড কৰা ভলিউমতকে ভলিউমটো বহুত বেছি ডাঙৰ হৈ যাব অৰ্থাৎ গেছটো কি কৰিব এক্সপান্ড কৰিব সো এইটা আমাৰ কোৱেশ্চন আছিল বেসড অন কম্প্ৰেছিবিলিটি ফেক্টৰ তোমালকে নোটটো ভালকে বনাই লবা আৰু যদি কিবা ডাউট থাকে মোক ক্লাছত সুধি লবা ওকে সো মই ইয়াৰ পিডিএফ টো তোমালকক প্ৰভাইড কৰিম সো তোমালকে ধুনিয়াকে এই ভিডিওটো চাবা জাস্ট তুমি পিডিএফ টো থ্ৰুয়েদি নোটটো বনাই লবা আৰু এই ভিডিওটো চাবা যাতে তোমালকে এই যোনখিনি মই দিলো এই বস্তুখিনি এই কনসেপ্টখিনি মানে বুজি পাবৰ কাৰণে ভিডিওটো চাই লবা হল তোমালকে অলৰেডি যদি পিডিএফ চাই কপি কৰা তেতিয়ালে কনসেপ্টটো কি হ'ব বুজি পোৱাত অসুবিধা হ'ব গতিকে তোমালকে ভিডিও আৰু পিডিএফ দুইটা বস্তু কি কৰিবা নোট ডাউন কৰি লবা ওকে থ্যাংক ইউ